নমস্কাৰ, মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নাগৰিকত্ব সংশোধনী আইন আপোনালোক সকলোৰে মনত আছে, যেতিয়া ইয়াক গৃহীত হৈছিল প্ৰতিবাদ আৰম্ভ হৈছিল, সম্পূৰ্ণ দেশত প্ৰতিবাদ হৈছিল। কিন্তু এতিয়া প্ৰশ্ন হৈছে যে নাগৰিকত্ব সংশোধনী আইন, যাক চমুকৈ কোৱা যায় কাৰ ভৱিষ্যত কি হ'ব? চলিত বৰ্ষৰ জানুৱাৰী মাহৰ 10 তাৰিখে এই যিখন আইন আছে তাক কাৰ্যকৰী কৰা হৈছিল, কিন্তু আজি ছমাহ উকলি গ'ল, এই আইনখন কাৰ্যকাৰীটো কৰা হ'ল, কিন্তু কি নীতি নিয়মত নাগৰিকত্ব লাভ কৰিব কোনো ব্যক্তিয়ে, তাৰ যি মডেলিটি লাগে, তাৰ যি নীতি নিয়ম লাগে, সেই নীতি নিয়ম এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই। আৰু গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰাও আজিৰ তাৰিখলৈকে, এই মুহূৰ্তলৈকে কোনো কথা সদৰি কৰা হোৱা নাই যে নাগৰিকত্ব সংশোধনী আইনৰ মাজেৰে যদিহে কোনো ব্যক্তিয়ে নাগৰিকত্ব লাভ কৰে তেতিয়াহ'লে কি কি প্ৰক্ৰিয়াৰ মাধ্যমেৰে যাব লাগিব, তাৰ যিটো মডেলিটি আছে সেই মডেলিটি এই মুহূৰ্তলৈকে লাভ কৰা হোৱা নাই। আৰু ইয়াক লৈ ইতিমধ্যে সংসদৰ যি স্থায়ী সমিতি থাকে, স্থায়ী সমিতিয়েও পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়লৈ। এই মুহূৰ্তৰ এই বাতৰিটো আমি টাইম মিনিটৰ দৰ্শকসকলক আগবঢ়াইছোঁ যে নাগৰিকত্ব সংশোধনী আইনৰ ভৱিষ্যত কি হ'ব তাক লৈ এতিয়া প্ৰশ্ন হৈ পৰিছে। যদিও কাৰ্যকাৰী হৈছে, কিন্তু নীতি নিয়মবিহীন এখন আইনতেই পৰিণত হৈ আছে এইখন, এই পৰ্যন্ত স্পষ্ট হোৱা নাই নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কি ধৰণে তাত নীতি নিয়ম থাকিব, নাগৰিকত্ব লাভৰ প্ৰক্ৰিয়া সন্দৰ্ভত এই মুহূৰ্তলৈকে গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা কোনো স্পষ্ট নিৰ্দেশনা দিয়া হোৱা নাই। আৰু ইতিমধ্যে উল্লেখ কৰা হৈছে যে চলিত বৰ্ষৰ 10 জানুৱাৰীত কাক কাৰ্যকৰী কৰা হৈছিল অৰ্থাৎ বলবৎ কৰা হৈছিল, আৰু ছমাহৰ পাছতো নীতি নিয়ম এই মুহূৰ্তলৈকে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা জাৰি কৰা হোৱা নাই। আৰু সংসদৰ যি স্থায়ী সমিতি আছে, সেই স্থায়ী সমিতিলৈও এখন পঠিয়াব লাগে, যিটো নীতি নিয়ম থাকে। যিকোনো এখন আইন সংসদে গৃহীত কৰাৰ পাছত সেইখন যদি আইন গৃহ মন্ত্ৰালয়ৰ লগত জড়িত হয়, সেই গৃহ মন্ত্ৰালয়ে তাৰ নীতি নিৰ্দেশনাসমূহ প্ৰথমে প্ৰস্তুত কৰি ল'ব লাগে, আৰু প্ৰস্তুত কৰাৰ পাছত ইয়াক পুনৰ বিবেচনাৰ বাবে, ইয়াক ভালদৰে ভেৰিফিকেশ্যনৰ বাবে সংসদৰ স্থায়ী সমিতিৰ হাতলৈ পঠিয়াব লাগে। কিন্তু ছমাহ উকলি যোৱাৰ পাছতো সংসদৰ স্থায়ী সমিতিয়ে গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা কোনো ধৰণৰ এই আইনখনৰ সন্দৰ্ভত কোনো নিৰ্দেশনা এই মুহূৰ্তলৈকে লাভ কৰা হোৱা নাই। আৰু ইতিমধ্যে সংসদৰ স্থায়ী সমিতিৰ অধ্যক্ষ ৰঘুৰাম ৰাজু, যি YSR কংগ্ৰেছৰ লোকসভাৰ সাংসদ হয়, তেওঁৱেই স্থায়ী সমিতিৰ অধ্যক্ষ হয়, আৰু ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়লৈ এখন পত্ৰ প্ৰেৰণ কৰিছে তেওঁৰ ফালৰ পৰা। আৰু পত্ৰত কোৱা হৈছে যে ছমাহ হোৱাৰ পাছতো কিহৰ কাৰণে ইয়াৰ সংসদৰ স্থায়ী সমিতিয়ে এই সন্দৰ্ভত কোনো ধৰণৰ নিৰ্দেশনা লাভ কৰা নাই, ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়লৈ এখন পত্ৰ প্ৰেৰণ কৰা হৈছে। আমি আপোনালোকক মনত পেলাই দিব বিচাৰোঁ যে বিগত বৰ্ষৰ 2019 বৰ্ষৰ ডিচেম্বৰ মাহৰ 9 তাৰিখে সংসদৰ উচ্চ সদন অৰ্থাৎ ৰাজ্যসভাত কাক গৃহীত কৰা হৈছিল, আৰু 11 ডিচেম্বৰত লোকসভাত কাক গৃহীত কৰা হৈছিল। তাৰ পাছৰ দিনাখন অৰ্থাৎ 12 ডিচেম্বৰৰ দিনাখন ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰিছিল এই বিধেয়কখনক, যি আইনত পৰিণত হৈছিল। 10 জানুৱাৰী 2020ত ইয়াক কাৰ্যকাৰী কৰা হৈছিল, কিন্তু যিটো নীতি নিয়ম আছে সেই নীতি নিয়ম অনুসৰি এখন আইন কাৰ্যকাৰী আৰু গৃহীত হোৱাৰ পাছত তাৰ যি নীতি নিয়ম আছে সেইটো নীতি নিয়মসমূহ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে প্ৰস্তুত কৰিব লাগে, আৰু প্ৰস্তুত কৰাৰ পিছত তাক পৰ্যালোচনাৰ বাবে, পৰীক্ষণৰ বাবে সংসদৰ যি স্থায়ী সমিতি থাকে সেই স্থায়ী সমিতিলৈ প্ৰেৰণ কৰিব লাগে। আৰু আজিৰ পৰা দুদিনৰ পূৰ্বে সংসদৰ স্থায়ী সমিতিৰ অধ্যক্ষ ৰঘুৰাম ৰাজু, তেওঁ YSR কংগ্ৰেছৰ MP হয়, লোকসভাৰ MP হয়, তেওঁ স্থায়ী সমিতিৰ অধ্যক্ষ, তেওঁ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়লৈ এখন পত্ৰ প্ৰেৰণ কৰি এই সন্দৰ্ভত কাৰ বৰ্তমান স্থিতি কি আছে এই সন্দৰ্ভত এক পত্ৰ প্ৰেৰণ কৰিছে। এতিয়ালৈকে স্থায়ী সমিতিৰ ফালৰ পৰা কোনো ধৰণৰ নিৰ্দেশনা লাভ কৰা হোৱা নাই, ছমাহ উকলি গ'ল। আৰু সেই গতিকে এতিয়া প্ৰশ্ন হৈছে যে কাক লৈ পেলাই কেন্দ্ৰৰ কি স্থিতি আছে, ছমাহৰ পাছতো মডেলিটি অৰ্থাৎ নীতি নিয়ম কোনো ধৰণৰ এই মুহূৰ্তলৈকে লাভ কৰা হোৱা নাই। সমগ্ৰ দেশতে ইয়াক লৈ ব্যাপক প্ৰতিবাদ হৈছিলে, বিভিন্নজনে প্ৰাণ হেৰুৱাব লগা হৈছিল, অসমতো প্ৰাণ হেৰুৱাব লগা হৈছিলে, আৰু তাৰ পাছত আজি ছমাহ উকলি যোৱাৰ পাছতো গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা সংসদৰ স্থায়ী সমিতিয়ে কোনো ধৰণৰ
পত্র বা নির্দেশনা লাভ করা নাই। গতি সংসদের স্থায়ী কমিটির অধ্যক্ষ রঘুরাম রাজুয়ে কেন্দ্রীয় গৃহ মন্ত্রালয়ক এই পত্রর যোগে এই সন্দর্ভত কি পরিস্থিতি বা কি পর্যায়ত এই আইনখন আছে তার বিষয়ে আলোচনা তার বিষয়ে এখন পত্র প্রেরণ করে গৃহ মন্ত্রালয়ক সোধা হয়েছে যে ইয়াতর স্থিতি বর্তমান কি আর এই সেইভাবে এতিয়া কা এখন যদিও আইনত পরিণত হয়েছে কোনো ধরনের তাত নীতি নিয়ম এই মুহূর্তলৈকে স্পষ্টতাৰে প্রকাশ পোৱা হোৱা নাই। সেদিকে নীতি নিয়ম নথকা এখন আইনতে কা রূপান্তরিত হৈ থকার প্রশ্ন এই মুহূর্তত উত্থাপন হৈছে আৰু সংসদৰ স্থায়ী কমিটির ফালৰ পৰাও গৃহ মন্ত্রালয়ক পত্র প্রেরণ করা হৈছে যে কার সন্দর্ভত বর্তমান কি স্থিতি আছে আৰু তার নীতি নিয়মখিনি এই মুহূর্তলৈকে সংসদের স্থায়ী সমিতিলৈ কিয় পঠিওৱা হোৱা নাই তাক লৈ প্রশ্ন সংসদের স্থায়ী সমিতির অধ্যক্ষ রঘুরাম রাজুৰ।